একো এক্সপ্লোর নি ইয়েনি তো এটা আমি গৈছো খানাপাড়া সায়েন্স মিউজিয়াম আহি হি বলে 6 মাইল 6 মাইল ব্রিজ এইখন আর 6 মাইল পর আমি টল হই মানে তলে দে ব্রিজত ডাইরেক্ট যাম সায়েন্স মিউজিয়াম এটা হন সময় আছে সোনকালে ওই তো দেখা যাক কি হয় 6 মাইল পর সিধাই আমি গলে পাম খানাপাড়া বর্তমানর রাজনীতি তলপাল লগাই থকা এইখানে আছে বিখ্যাত লিলি হোটেল আপনারা চাই লোক গড়ছে দেখি লিলি হোটেল একচুয়ালি মোৰ ভিতৰত গৈ এক্সপ্ল'ৰ কৰিব মন আছিল বাট নগ'লো আৰু তাজ ভিভান্তি হোটেল ইয়াতে এনেকৈ ৰখাইছে হয়তো কোনোবা ভি আই পি আহিছে এনেকৈ আৰু এনেকৈ গুৱাহাটী ৰাজপথত বহুতো ফুটব্ৰিজ বনাই আছে বৰ্তমান মানুহ ইয়াত আজিকালি বহুত হৈছে সেই হিচাপত ইয়াত ফালে দেখিব যায় এনেকৈ ফুটব্ৰিজ হৈ আছে ইয়াত এনেকৈ টাৰ্ণিং ল'ম লৈ কিনে আমি ইয়াত পেডেড গ্ৰাউণ্ডো আছে আৰু ইয়াত মৰ্ণিং টাইমত প্ৰেক্টিচ কৰিব বহুত লোক আহে বা ভিডিঅ' এইটো শ্বুটিঙো হয় ইয়াত এইখিনি মানে ফিল লাইক দেলহি এৰিয়া টাইপ লাগে এইখিনি স্পেচ আছে যথেষ্ট আৰু অলপ উন্নত ৰাস্তা ঘাট ভাল গোটেইখিনি আছে এইটো হৈছে চাঞ্চ মিউজিয়াম আমি গাড়ী কৰি ইয়াত পাৰ্ক এতিয়া টিকট প্ৰাইচ এইটো অসমৰ একমাত্ৰ চায়েন্স মিউজিয়াম যোনটো খানাপাৰাত অৱস্থিত আৰু এইটো 1994 চনত স্থাপিত হৈছিল চায়েন্স এণ্ড টেকন'লজিৰ নলেজ দেৰ অৰ্থে এইটো হৈছে ফকেণ্টৰ দলন তো এণ্ট্ৰি মাৰিলোঁ আৰু মানে আজিৰ ভিডিঅ'টো আপোনালোকে বৰিং নহ'ব কিয়নো চায়েন্স এণ্ড টেকন'লজিৰ বস্তু আৰু আমি জেনেৰেল মানুহখিনি অলপমান বুজি পোৱাত প্ৰব্লেম হয় মানে আৰু এইটো হৈছে মেজিক ৱাটাৰ টেংক মানে ৰুমটোত সোমাই চাই গম পায় পুৰা নলেজে নলেজ এণ্ট্ৰি হৈ আছে মানে ইয়াত পুৰা ভৰি পৰি আছে মাত্ৰ আপোনালোকে আহক আৰু একদম মানে দিমাগত সোমাই লৈ যাওক আৰু নিজৰ লগতে সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত ইম্পৰ্টেণ্ট দিয়ক আৰু মানে কি হয় কেছ হৈছে যে ভিডিঅ'টো বনাই থাকোঁতে মোৰ মানে একো মাইণ্ডত নাহিলে সেইকাৰণে বহুত ভইচ অভাৰ কৰিব লগা হৈছে তো মানে ভুল ভেলে ইয়াৰ টাইপ ইমান নলেজ চায়েন্স এণ্ড টেকন'লজি মেথ গোটেইখিনি আছে মানে আৰু এইটো যে দেখি আছে এইটো সৰু ল'ৰা ছোৱালী দেউতাকৰ লগত আহিছে এইটো গেম খেলি আছে এনেকৈ আৰু গেমবিলাক কি মোবাইল গেম বা অন্য গেমতকৈ বহুত ডেভেলপ তো এনেকৈ কথাবিলাক যদি সৰু ল'ৰা ছোৱালী আছে আপোনালোক নিশ্চয় ইয়াত আহক বহুত নজনা বস্তু দেখিব পাৰিব তেওঁলোকে আহি ভাল পাব আপোনালোকে হয়তো আজি এই ভিডিঅ'টো সেইকাৰণে তেওঁলোকৰ কাৰণে বনালে সৰু ল'ৰা ছোৱালীৰ কাৰণে যাতে আপোনালোকে লৈ আহিব পাৰে নাইট্ৰজেন চাইকেল ফটোচেণ্টেচিছ তো এনেকৈ বায়'কেমিষ্ট্ৰিৰ গোটেইখিনি আছে ইয়াত এণ্ড ইয়ে হে ডি এন এ মানুহৰ লগতে সকলো জীৱিত প্ৰাণীৰ তাতে ডি এন এ থাকে আৰু ইয়াত আছে কোনে কোনে নবেল পাইছে কি বিষয়ত পাইছে কিহৰ ওপৰত পাইছে গোটেইখিনি ডিটেইলছ আৰু তেওঁলোকৰ নাম তথা জীৱন পৰিক্ৰমা চবখিনি ডিটেইলছ ইয়াত পাব কেমিষ্ট্ৰি পাৰ্ট আৰু কেমিষ্ট্ৰি বিজ্ঞানী কেইজনমানৰ প্ৰতিমূৰ্তি আৰু এয়া হৈছে ৰকেট এই ধৰি লওক এনে মংগলযান টাইপে আৰু আৰু স্পেচত যাব পুৰা ৰেডি মানে আৰু মই দেখাই দিছোঁ আগৰ পৰা ঘূৰি লৈ কাৰ্বন কিবা কিবি অক্সিজেন লেভেল এইবিলাক চব আছে এইটো কিন্তু বডি ৱেইট নহয় এইটো এলিমেণ্ট ৱেইট বেলেগ ৰুম ৱৰ্ল্ড অফ কেমিষ্ট্ৰি গেট প্ৰেক্ষাগৃহ কিবা কেমিষ্ট্ৰিৰ বস্তুবিলাক আছে ইয়াত আৰু প্ৰেক্ষাগৃহত আছে টেবুল কেইখনমান টেবুল কেইখনমান হয়তো স্ক্ৰীন টাচ টেবুল আৰু য'ত মানে টাচ কৰি এটা ফাইল টাইপ থাকে সেই ফাইলত টাচ কৰি গোটেই ডিটেইলছবিলাক গম পায় মই মহাত্মা গান্ধীজীৰ বিষয়ে চাইছিলোঁ আৰু তেখেতৰ গোটেই ডিটেইলছবিলাক ভিডিঅ'বিলাক ইয়াত আছে মানে সুন্দৰকৈ সজাই পৰাই ৰাখিছে আৰু গান্ধীজীৰ মুভমেণ্ট বক্তৃতা বা জীৱন ধাৰণৰ প্ৰণালী সকলোবিলাক মানে ডিটেইলছ আছে কিমানখিনি এওঁলোকে সংগ্ৰহ কৰিব পাৰে আৰু ইয়াত কিছুমান যন্ত্ৰ পাতিৰ কথা দেখুৱায় প্ৰাচীন যুগৰ মূৰ্তি সঁজুলি অস্ত্ৰ পাতি তথা বিভিন্ন সামগ্ৰীবিলাক ইয়াত ধুনীয়াকৈ অঁকা আছে আৰু এইটো হৈছে ভিডিঅ' স্পিনাৰ মানে মই ভালকৈ গম পোৱা নাই কিন্তু এইটো জাষ্ট মই টাচ কৰি দিওঁতে ওপৰৰ স্ক্ৰীণখন কিন্তু চেঞ্জ হৈ গৈছে মানে বেলেগ ভিডিঅ' হৈ গৈছে চাই লওক লৈ খালে আপোনালোকক এতিয়া আমি কলৰ পৰা ওলাম পানী পানী ওলাইছে
তো ইয়াত আছে কেন্টিন, যদি আপোনালোকক লাগিছে ভোক ইয়াত ল'ব পাৰে খাই। এতিয়া যাওঁ ওপৰ মহলাত। ও মাইনা, তো মাইনাটোক মাতিছিলোঁ আৰু বাট কথা নাপাতিলে লাজ কৰিছে কাৰণে। তো যদি আৰু বেছি সৰু ল'ৰা ছোৱালী আছে তো ইয়াত আপোনালোকে মানে সিহঁতক খেলিব দিব পাৰে, জোলনা পাতি খণ্ডত ব্যৱস্থা আছে। তো এইটো হ'ল টিভি ষ্টুডিঅ'। This is fun size. This is organ pipes. এইটো মানে টাচ কৰিব নালাগে, বাটনটোৰ ওপৰৰে হাতখন ইফালে পৰা সিফালে নি থাকিলে এই পেণ্ডুলামকেইটা হিলি থাকে। বাট এনেকুৱা গোটেইকেইটা মেচিনতে এনেকুৱা। কি কৰি ছাৰ মি এইবিলাক জাম্পিং ডিস্ক ৰাইজিং আৰ্ক পেণ্ডুলাম দুখ সৰ্পৰ দৌৰ লগত তীখাৰ বলকেইটাত একেলগে ধৰি দিলে সৰ্পৰ দৌৰে দেখায়। এইটো কি বালিতে কিবা কালাৰ দি লাইটিং চিষ্টেম কৰি এনেকে বনাই থৈ দিছে। এইবাৰ দেখাম আপোনালোকক এটা আমেজিং পিকচাৰ। মই চাহটো দেখালো আপোনালোকক এতিয়া অসীম গভীৰ নাৰ, একদম মানে বিৰাট দোৱা নাৰ। এইখন ব্ৰহ্মাৰ থাল, এইখন এইখিনি কি থাল ইয়াত লিখা আছে এনেকে, আৰু এইখন হ'ল থাল। এনেকে বস্তু মানে কি সায়েন্স এণ্ড মেথ গোটেইখিনি জড়িত হৈ আছে ইয়াত, একদম মানে আৰু এইভাৱে আমি গজালো ছবি প্ৰশাসন ঠিকে আছে। এইখন বেছি মজা লাগে, তাৰ নাৰ্চাৰী বা তাৰা মণ্ডলৰ দৰে এইবিলাক। এষ্ট্ৰনমী বা এষ্ট্ৰলজি এনেকুৱাবিলাক জ্ঞান ইয়াত দিয়া আছে। এনেকৈ অঁ ইয়াত তাৰ আমাৰ প্ৰদৰ্শনী হয়। তামাম ফূৰ্তিৰ দৃশ্য মানে পুৰা হাতৰ চিম্বলটো ইয়াত এনেকৈ আহি যায়। হাফ হাফ মি হাফ ইউ we to divert some half me and half you ish maza then half me half you khosh to are tu mane bahutta bahutta moye kahi bati mirror image ha kitchen sign yourself zenthal missing image মনে আছে না ইমেলে দিয়েছিল ইফালে ইফালে সোমাই যাই মানে মাথাটো নষ্ট কৰি লবি নেকি ইফালে ৰাস্তা ইফালে ৰাস্তা। তো এইটো হৈছে গ্লাছ হাউচ। ইয়াত আছে এটা অন্যতম মুখ্য বায়োমেচিন। ভাগ কৰোঁ এইটো পৰিদৰ্শন কৰোঁ। ইয়াত কিবা কিবি বহুত এৰিয়া আছে, আপোনালোকে আহিলে এক্সপ্ল'ৰ কৰিব পাৰিব, আহি যাওক এবাৰ নিশ্চয়। যদি আপুনি অহা নাই তেনেহ'লে বিৰাট মিছ কৰি আছে।
হাব কিবা কিবি মেচিনস ইমান মেচিনস এন এটসেট্রা এইবিলাক এই বহুত কিবা কিবি আছে কংকালবিলাক আছে সৰুশ্ৰীপৰ শামুক এইটো আৰু এইবিলাক বিভিন্ন কংকাল জল সাগরের বারো কঙ্কাল সাগরীয় প্রজাতি বাবু তার মূর্তি এটা রাখিছে আর কিবা কিবি কই থাকে গ্রিন জামা বিখ্যাত গ্রিন টেবি মিঠে তার বিভিন্ন প্রডাক্টবোর এনেকে আর বহুত শেষ নয় আর চাবলে শো টাইম এগারোটা বা দুটা স্পেস স্টেশন বিভিন্ন কথাবিলাক আছে স্পেস রিলেটেড আজি সায়েন্স মিউজিয়ামের বিষয়ে আর হোক আপনাদের ভাল পেয়েছে ভিডিওটি যদি ভাল পেয়েছে কেন লাইক কমেন্ট আর সাবস্ক্রাইব করব না পারিব আর থ্যাংক ইউ থ্যাংকস ফর ওয়াচিং আর একটা কথা সায়েন্স মিউজিয়াম যদিহে আপনাদের পর্যবেক্ষণ করা নাই জলদি আহ উইথ কিডস আর ফ্যামিলি ভাল পাব সবাই ভিডিওটো বহুত লম্বা হয়ে যায় কারণে দুটা পার্ট বনালো নেক্সট ভিডিওটো আহি আছে একুরিয়াম আর এনশিয়েন্ট পার্ক বিমান।